নমস্কাৰ বন্ধুসকল, কেনেকুৱা? সকলোৰে ভালে নিশ্চয়। কুশল বি ব্লগ চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ পুনৰবাৰ। আৰু বিশেষ এটা কাৰণত ভিডিঅ'টো বনাবলৈ ল'লোঁ, যিসকলে গম পোৱা নাই তেখেতসকলৰ কাৰণে, আৰু যিসকলে গম পাইছেতো গম পাইছেই। লখিমপুৰলৈ আহি এজন বিশেষ ইউটিউবাৰে কিহৰ কাৰণে এটা জনগোষ্ঠীৰ ওপৰত ক্ষমা খুজিবলগীয়া হৈছে, তো সেই বিষয়টোত মই এটা ভিডিঅ' বনাব গৈ আছোঁ। আপোনালোকে ভিডিঅ' যদি প্ৰথমবাৰ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু মোৰ ভিডিঅ'বোৰ পাবলৈ কাৰণে বেল আইকনটো দবাই ৰাখিব, আৰু ভাল লাগিলে এটা লাইক কৰিব, আৰু আপোনালোকৰ মতামত জনাব কমেণ্টত কেনে পাইছে বিষয়টো। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ, শেষলৈকে চাই থাকিব, আৰু দুটামান ক্লিপ আপোনালোকক দেখুৱাই দিম ভিডিঅ'টোৰ বিষয়ে কোনে কি ক'লে। মানুহজন হৈছে মনোজ ভাই, ইউটিউবাৰ। মই আগতে তাৰ বিষয়ে ভিডিঅ' বনাইছোঁ দুই এটা, চাই আছে নিশ্চয় আপোনালোকে। আৰু মনোজ ভাইৰ ৱাইফে কি ক'লে আৰু পাখি ৰাজবংশীয়ে কি ক'লে বিষয়টোত আপোনালোকে শুনকচোন। আৰু যি জনগোষ্ঠীটোৰ ওপৰত তেওঁলোকে এটা মন্তব্য কৰিছিলে, সেই মন্তব্যটো আপোনালোকক জনাম। তো ভিডিঅ'টো শেষলৈকে চাই থাকক, আৰু ভাল লাগিলে এটা শ্বেয়াৰ কৰিব, আৰু আপোনালোকৰ মতামত জনাব কমেণ্টত। ঠিক আছে, এতিয়া আৰম্ভ কৰোঁ ভিডিঅ'টো। বৰ্ত জাতিটোৰ ওপৰত বহু আঘাত হনা হ'ল, সেইবাবে আপোনালোকৰ আগত ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ। এনেধৰণৰ ভুল আৰু কেতিয়াও নকৰোঁ। মোক লখিমপুৰলৈ তেওঁলোকে সামাজিকভাৱে ক্ষমা বিচাৰিবলৈ আমাক মাতিলে, দুয়োকে আমি গ'লোঁ আৰু তেখেতসকলৰ ওচৰত সামাজিকভাৱে ক্ষমা বিচাৰিলোঁ আৰু কৈছোঁ যাতে আৰু কৈছোঁ যে এনেধৰণৰ ভুল আৰু ভৱিষ্যতলৈ কেতিয়াও নহয়। আৰু বন্ধুসকল চাই আছে নিশ্চয়। মই মোৰ চেনেলটোৰ জৰিয়তে মনোজ ভাইক ক'ব বিচাৰিছোঁ যে ঠিক আছে, ভুল সকলোৰে হৈ যায় আৰু ভুলৰ পৰাহে সকলোৱে কিবা এটা শিকি আগবাঢ়ি যায় জীৱনত। তো আপুনিও চিন্তা নকৰিব, ভুলটো হৈয়ে যায়, আমাৰো কেতিয়াবা ভুল হ'ব পাৰে, হয়তো অজানিতে হোৱা ভুল, গতিকে কোনো কথা নাই, আৰু তাৰ বাবে চিন্তা কৰি নাথাকিব, আগবাঢ়ি যাওক। আপুনি এনেদৰে শুভেচ্ছা থাকিল। আৰু মানুহে সদায় ভুলটো স্বীকাৰ কৰি লোৱাটোহে ডাঙৰ কথা, যে মোৰ ভুল হৈছে, মই স্বীকাৰ কৰি লৈছোঁ আৰু ক্ষমা বিচৰাটোহে ডাঙৰ কথা। কিন্তু বহুতে নিজৰ ভুলটো মানি নলৈ, স্বীকাৰ নকৰি, ক্ষমা নোখোজাকৈ থাকে, সেইটো ভুল আচলতে। তো আহকচোন তেতিয়াহ'লে মনোজ ভাইৰ মানুহজনীয়ে কি ক'লে এই বিষয়ে চাই লওঁ অকণমান, আৰু পাখি ৰাজবংশীয়ে কি ক'লে চাওঁ আহক। কথাটো মোৰ মুখৰ পৰাই ভুলতে ওলাই গ'ল, যদিও মই ধেমালি চলেৰে কৈছিলোঁ। বহুত বহুতো মানুহৰ মানে মনত আঘাত কৰিলোঁ, মোক ক্ষমা কৰি দিয়ে যেন। আৰু মই কথাটো মানে ধেমালি আৰু ইয়াৰ অৰ্থও মই বুজি পোৱা নাছিলোঁ। এতিয়া মই ছ'চিয়েল মিডিয়াৰ যোগেদি গম পালোঁ যে এই কথাটো কোৱাৰ মানে বহুত মানে মানুহৰ মানে মনত আঘাত দিছোঁ, এতিয়া গম পালোঁ। আৰু মানে আৰু কেতিয়াও এনেকুৱা ভুল নকৰোঁ, সেয়ে মানে আপোনালোকৰ আগত ক্ষমা বিচাৰিছোঁ। নমস্কাৰ, মই পাখি ৰাজবংশী। যিহেতু সিদিনাখনৰ ভিডিঅ'টোৰ জোনমনি এষাৰ কথা কোৱাৰ বাবে আপোনালোকে বহুতে মনত আঘাত পালে, আমিও তেনেকে ইমান ভবা নাছিলোঁ, কথাটো ধেমালি ধেমালিতে কোৱা গ'ল। আগলৈ যাতে এনেকুৱা ভুল কেতিয়াও নহয় তাৰ বাবে মই ক্ষমা বিচাৰিছোঁ, লগতে মনোজাহঁতে আৰু জোনমনিহঁতেতো ক্ষমা বিচাৰিছে, নিজৰ ভাইটি ভণ্টি বুলি আপোনালোকে ক্ষমা কৰি দিব। তো বন্ধুসকল ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব বন্ধুসকললৈ আপোনাৰ, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপুনি যদি নতুনকৈ আহিছে মোৰ চেনেলটোলৈ তেতিয়াহ'লে এটা ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই ৰাখিব মোৰ ভিডিঅ'বোৰ পাবৰ বাবে। আৰু আজিলৈ ভিডিঅ'টো ইমানেই, ভাল লাগিল যদি এটা লাইক দি দিব, আৰু জয় আই অসম, বাই বাই।